হয়, মই বর্তমান উপস্থিত আছো শিবসাগরের 37নং রাষ্ট্রীয় ঘাইপথ সংযোগী দৰিকা দলংত, দৰিকা নদীর উপর থকা দলংখনত আছো। আর এইখনে হৈছে একমাত্র ডিব্রুগড় সংযোগী দলং। আর কিন্তু অতি পরিতাপর বিষয় যে এই দলংখন বর্তমান অতি ভয়ঙ্কর বিপদজনক হয়ে পড়ছে আর মরণ ফাণ্ডলৈ পরিণত হয়েছে। মই দলংখনের অবস্থাটা দেখাইছো, এইখন দৰিকা দলং। এই দৰিকা দলংখন বছরট চারি পাঁচবার পুনৰ নির্মাণ করা হয়, কিন্তু অবস্থা এয়া, ইয়াত দ দ গাঁতর সৃষ্টি হওয়ার লগতে দলংখনত যাক হ্রদ আসে সেই হ্রদ পর্যন্ত উলাই পৰিছে। আৰু যিকোনো মুহূর্ততে দলংখন ভাগি পড়ার শঙ্কায় দেখা দিছে, কারণ এই দলংখন আসলতে মিয়াদ প্রায় উকলি গৈছে, যদিও এই পর্যন্ত নতুন এখন দলং নির্মাণ সম্পূর্ণ করে তুলিব পৰা নাই, যার বাবে অতি বিপদজনকভাবে এই আসলতে বিধ্বস্ত হৈ পৰা দলংখনৰ এদি যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। এই ক্ষেত্ৰত ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণেও আসলতে লৰা ধেমালি কৰি আহিছে জনতাৰ জীৱনৰ লগত, কারণ দলংখন সঠিকভাবে পুনৰ নির্মাণ নকৰাৰ ফলত এনেধৰণে বছৰটোত কেবাবাৰো নির্মাণ কৰিবলগীয়া হয়। আৰু বৰ্তমান অৱস্থা এয়া, ইয়াত ৰদ পৰ্যন্ত ওলাই পৰিছে বিপদজনকভাৱে। মই যিসকল অহা যোৱা কৰে ইয়াৰ দলঙৰ ওপৰেদি মই যাত্ৰীসকলৰ ভাষ্য ল'ম। দাদা, আপুনি এফালে অহা যোৱা কৰে? এই দলংখনৰ অৱস্থাটো একেবাৰে শোচনীয় হৈ আছে। কিন্তু এনেকৈ হৈ থাকিলে মানুহৰ যে আজি সৌ দুদিনমানৰ আগতে ইয়াততো চাৰিটামান ল'ৰা মোৰ মৃত্যু হৈছে, আৰু এনেকৈ হৈ থাকিলেতো দলংখন ভগাৰ চান্সে বেছি থাকে ন। কিমান পুৰণি? বহুত বছৰ পুৰণি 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 দলং, বহুত বছৰ। কি আহ্বান জনাব? কি আহ্বান জনাম মানে দলংখন মেৰামতি সোনকালে কৰি দিলে ভাল আৰু, কাৰণ মানে দুৰ্ঘটনা এটা হোৱাৰ পাছত মেৰামতি কৰিলে মানে একদম লাভ নাই, সেয়ে আৰু। হয়, মানুহৰ মৃত্যু হোৱালৈ যাতে বাট নাচায় তাৰ পূৰ্বে নিৰ্মাণ কৰে তাৰ বাবে দাবী জনাইছে ইয়াৰ স্থানীয় ৰাইজে। মই যাত্ৰীসকল আছে তেওঁলোকৰ ভাষ্য ল'ম, একাংশ যাত্ৰী। এয়া দাদা, আপুনি এইফালে অহা যোৱা কৰে, দলংখনৰ কি ৰূপ দেখিছে? দলংখন একদম বিপদজনক, সংকটজনক ৰূপ এইটো। কাঠ হৈ গৈছে, কাঠ হৈ গৈছে, সদায় ভাল কৰে বেয়া হৈ কেইদিনা হেৰি হেৰি কৰি দিয়া হেৰি এনেকুৱা হৈ থাকে। যিকোনো মুহূৰ্ততে এই দলংখনত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে, কাৰণ দলংখনত বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হোৱাৰ লগতে ইয়াত যিবিলাক হ্ৰদ আছিলে আচলতে দলংখন ধৰি ৰখাৰ ক্ষেত্ৰত সেই হ্ৰদবিলাক বৰ্তমান ওলাই আহিছে। কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে সংশ্লিষ্ট বিভাগ। দলংখন পুনৰ নিৰ্মাণৰ নামত লৰা ধেমালি কৰে, কাৰণ বছৰটোত তিনি চাৰিবাৰকৈ নিৰ্মাণ কৰে। যোৱা এপ্ৰিল মাহত পুনৰ মেৰামতিৰ কিছু কাম কৰিছিলে, কিন্তু সেইবিলাকো অতি নিম্নমানৰ হোৱাৰ বাবে কম দিনৰ ভিতৰতে আচলতে পুনৰ বিধ্বস্ত হৈ পৰিলে আৰু বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে এই দলংখন।